ও মুন্না বেমাৰ লাগা চৰৰ দৰে জবাক টবাক দি বহি আছা দেখোন। এই কিবা এটা ভাবি আছো ৰ। বিয়া নকৰাওঁতে টেনচনত থকা হলি দেখোন। তাকেতো তোৰ ফোন নম্বৰটো আনলো, এতিয়া ফোন কৰিব লাজ লাগি আছে। তোৰ লাজ লাগবার লগে লাজ আছে না? পুৱাই পুৱাই জিটিকে বকপা ধৰলি। দে খং কৰিব নালগে দে, ফোন লাগো। আৰু কথা কওঁতে লিখিতত কবি, মান সন্মানৰ কথা আছে। এই ৰিং কৰছি ৰ, মনে মন থাক। তই যাতা বকি ৰাখিবি মাজত। আপি দেখাই নাই, তাতে মনে মন দেখবা লাগে। আউৰিৰ দৰে কাকা ক'ত থকা মাছ হোৱা হলি ভাল আছিল। হেল্ল', কোনে কৈছিল নো? মই মানে মুন্নাই কৈছো। মই যে আপোনালোকৰ ঘৰত গৈছিলো। আপুনি কৈছে, বেয়া নাপাব, মই কোনোবা বেলেগ বুলি ভাবিছিলো। তোমাৰ ভালনে? কথা চাও তাৰ, তোমাৰ ভালনে? মায়াকক তই মাৰে আৰু বিয়া নহওঁতে তোমাৰ। মোৰ ভাল, আপোনাৰ ভালনে? মোৰো ভালে দিয়া। মই মানে এইকেইদিন অকমান সময় পোৱা নাছিলো, বিজনেছৰ কামত অকমান বিজি আছিলো। আজি অলপ ফ্ৰী হৈ তোমাক ফোন কৰিলো। এই কি ঘণ্টা বিজনেছ কৰা, বিজি আছিল সি। অলপ মনে মন থাকিলি নে? শুনা পাবা লাগিলে চাবি কিন্তু তই এতিয়া। কথা বাৰ্তাটো ল'ৰাজন ভাল যেনে লাগিছে। কিবা বিজনেছ কৰে, কিবা ভাল বিজনেছ হলে ভালে আছিল। সেইদিনাই মই আপোনালোকক মাতি ঘৰ থাকিব নোৱাৰিলো, তাৰ বাবে বেয়া নাপাব। নাই আমি কিয় বেয়া পাম? তুমি নাথাকিলে কি হল, ঘৰতটো তোমাৰ মা-দেউতা আছিলে। অহা ৰবিবাৰে নহলে আহক আমাৰ ঘৰলৈ আকৌ। শুনো, দেওবাৰে আৰু ঘৰত মাতিছে, যাবি নেকি? এই নাই, এবাৰ টাউনক মাত। সদায় ঘৰ যায় একবা নৰা, নিজৰ এটা পেষ্টিজ বোলা কথা আছে। নাই ঘৰত নাযাও দিয়া। মই তোমালোকৰ ঘৰত নাযাও দিয়া। চানডে তুমি টাউনত আহিবা নেকি এবাৰ? আমি বাহিৰতে কৰবাত চিনাকি হওঁ। চানডে মোৰ টাউনত যোৱাৰ কথা আছে। অলপ বজাৰো কৰিব আছে, তাতে লগ পাম দিয়া। ঠিক আছে, বাই। অকে, বাই। ছাগাল গলাৰ দৰে হাইবে কে ধৰলি। তইও মানুহক বাই বুলি ক, তোৰ হুঁচিয়াৰ, তই শেষ। এতে যি আহিছে এইগিলা কথা বাহিৰত কৈ নুফুৰবি, চাবি কিন্তু। দেওবাৰে টাউনত যাব লাগবো, বেলেগত আকৌ প্ৰগ্ৰাম নাৰাখিবি। আৰু চব খোৱা লোৱা মত দে। দেওবাৰ বুলি কিয় কলি, চানডে বুলি নকাকে? আপি চলি বা ইংলিছ কৈছি, চানডে। আপি চলিৰ লগত কথা পাতিলি অলপ ইংলিছ নকালি ৱেট নাথাকে, গম পাইছা না নাই? এটা কথা মনত ৰাখবি, দেওবাৰে গাড়ীখন ভাড়াত নাকাটবি, ভাড়া লাগে মই দিম। সেইদিনাখানে মই নিজৰ গাড়ী থাকা বুলি কৈছো, এইবাৰ লৈ নেগালি বেয়া কথা হব। দে হ'ব দে, এতিয়া মই যাও, গোটেই গাঁওখন কবা লগা আছে। হে ভাই, তোক ৰিকুৱেষ্ট কৰছো, কাকো এইগিলা কথা নকবি, বাবলা হাতে মোক বেয়া জোকাব নহলি। দে হ'ব দে, নকাও, এনে কৈছো, এতিয়া মই যাও দে।